হেল্ল ফ্ৰেণ্ডছ, মই ধনদীপ ডেকা আপোনালোকক মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ। ডি এইচ এছ যোনটো নন টেকনিকেলৰ এক্সাম হ'বলৈ গৈ আছে, ছ' তাৰে আজি মই এক্সাম পেটাৰ্ণ বা চিলেবাছটো কেনেকুৱা ধৰণৰ হ'ব সেইটো ডিছকাছ কৰিবলৈ ভিডিঅ'টো বনাবলৈ ওলাইছোঁ। ছ' যিহেতু টেকনিকেলৰ এক্সাম 29 তাৰিখে হৈ গ'ল, ছ' আমি ভাবিছিলোঁ যে 5 তাৰিখে মানে 5 জুনত নন টেকনিকেল এক্সাম হ'ব, কিন্তু এতিয়ালৈকে কোনো অফিচিয়েল ন'টিফিকেশ্যন অহা নাই। ছ' সেইটো কাৰণে আমি 12 জুন বা ফাৰ্ডাৰ 12 জুনৰ পিছৰ যোনটো ছানডে তেতিয়ালৈকে এক্সপেক্ট কৰিব পাৰোঁ আমাৰ ডি এইচ এছৰ এক্সামটো, কিন্তু জুন মাহতে যে হ'ব সেইটো চিয়'ৰ। ছ' এতিয়া আমি বহুত কেণ্ডিডেটৰ মই ডাউট পাইছিলোঁ যে চিলেবাছটো কেনেকুৱা ধৰণৰ হ'ব, কাৰণ 2019, 2020, 2021 যিমান ডি এইচ এছৰ এক্সাম হৈছে চবৰে চিলেবাছবোৰ অকণমান বেলেগ বেলেগ, চিলেবাছটো ছিমিলাৰ হয় বাট আপোনাৰ কুৱেশ্যনছবোৰ অকণমান বেলেগ বেলেগ ধৰণৰ আহিছিলে, কিছুমানত জি এছ বেছি আহিছিলে, কিছুমানত মেথছ বেছি আহিছিলে। ছ' সেইটো কাৰণে চাওকচোন কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে আগতে আৰু এইবাৰ কেনেকুৱা ধৰণৰ আহিব আমি ডিছকাছ কৰিম আহক। ছ' 2019ৰ প্ৰথম 2019ৰখন চাওঁ। 2019ত যিখন ডি এইচ এছৰ পৰীক্ষা হৈছিলে তাতে আপোনালোকৰ জি কেত 20 মাৰ্ক আছিলে, ইংলিছত 25 মাৰ্কছ আছিলে, এপ্টিটিউডত 30 মাৰ্কছ আছিলে আৰু ৰিজনিঙত 25 মাৰ্কছ আছিলে। মানে কি আছিলে, আপোনালোকৰ এপ্টিটিউড আৰু ৰিজনিং মিলি অলমষ্ট 55 মাৰ্কছ আছিলে। ছ' 55 মাৰ্কছ আছিলে মানে কি, সেইখন পেপাৰত মেথছ আৰু ৰিজনিঙে পেপাৰখন ডমিনেট কৰিছিলে, মানে চবতছে বেছি কুৱেশ্যন মেথছ আৰু এপ্টিটিউড আৰু ৰিজনিঙৰ আহিছিলে। জি কে আৰু ইংলিছ 20 মাৰ্ক আৰু 25 মাৰ্কৰ আহিছিলে। ছ' 2019ত এনেকুৱা আছিলে। তাৰপিছত 2020ত কেনেকুৱা আছিলে, 2020ত কমপ্লিটলি পেপাৰ চেঞ্জ হৈ গ'ল, জি কে আৰু জি এছ মিলি 70 মাৰ্ক মানে 70 মাৰ্কছৰ কুৱেশ্যন আহিছিলে, মানে 70টা কুৱেশ্যন আহিছিলে, ইংলিছত 20টা কুৱেশ্যন আহিছিলে আৰু মেথমেটিক্সত 10টা কুৱেশ্যন আহিছিলে। ছ' জি কে জি এছ 70 মাৰ্কছ, ইংলিছ 20 মাৰ্কছ, মেথমেটিক্স 10 মাৰ্কছ, ৰিজনিং আমি দেখিব পোৱা নাছিলোঁ। ছ' জি কে আৰু জি এছ যিহেতু 70 মাৰ্কছ আহিছিলে, ত' আমি 2020ত এটা কথা ক'ব পাৰোঁ যে 2020ত আমাৰ জি কে আৰু জি এছ পেপাৰখন ডমিনেট কৰিছিল। ছ' 2019ত আমাক মেথছে ডমিনেট কৰিছিল পেপাৰ, 2020ত জি কে আৰু জি এছ এ ডমিনেট কৰিছে। নেক্সট 2021ৰখন চাওঁ আহক। 2021তো এখন পেপাৰ হৈছিলে ডি এইচ এছৰ এল ডি বা জুনিয়ৰ এছিষ্টেণ্ট, কম্পিউটাৰ এছিষ্টেণ্ট এইবিলাক পষ্টৰ কাৰণে। ছ' সেইবাৰ আপোনালোকৰ জেনেৰেল নলেজ আহিছিলে 50 মাৰ্কছ, জেনেৰেল ছায়েন্স আহিছিলে 20 মাৰ্কছ, ইংলিছ 20 মাৰ্কছ, এপ্টিটিউড 10 মাৰ্কছ। ছ' যোনখন 2021ৰ পেপাৰ আছিলে এইখনতো আমি দেখিব পাইছোঁ যে জেনেৰেল নলেজে পেপাৰখন ডমিনেট কৰিছে, 50 মাৰ্কছৰ কুৱেশ্যন আহিছে বা 50 মাৰ্কছৰ পেপাৰত জেনেৰেল নলেজৰ কুৱেশ্যন আহিছে। ছ' আমি এইটো কথা ক'ব পাৰোঁ যে 2019ত বা 2019ত মেথছ আৰু ৰিজনিঙৰ পেপাৰখন ডমিনেট কৰিছিল, বেছি কুৱেশ্যন মেথছ ৰিজনিঙৰ পৰা আহিছিলে। 2020ত আপোনালোকৰ জি কেৰ পৰা বা জি এছৰ পৰা বেছি আহিছিলে আৰু 2021ত জি কেৰ পৰা বেছি আহিছে। ছ' এই 2020ৰ পৰা কণ্টিনিউৱাছলি জি কেৰ কুৱেশ্যন বেছি আহিবলৈ ধৰিছে। ছ' এইবাৰ যোনখন ৰিচেণ্টলি এক্সাম হৈ গ'ল সেইখনো চাওঁ আহক। ডি এইচ এছৰ যোনখন টেকনিকেল 29 তাৰিখে হৈ গ'ল 2022ৰ, ছ' সেইখনত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে, যিহেতু আমি জানোঁ যে 50টা কুৱেশ্যন আছিলে ট'টেল আৰু পাৰ কুৱেশ্যন 2 মাৰ্কছকৈ আছিলে পাৰ কুৱেশ্যন। ছ' সেইখন পেপাৰত আপোনালোকৰ জি এছ আৰু জি কে 40 মাৰ্কছ মানে 20টা কুৱেশ্যন আহিছিলে। আমি জেনেৰেল ছায়েন্সটো দেখিব পাইছোঁ যে 10-20 মাৰ্কৰ কুৱেশ্যন আছিলে, মানে ট'টেল কুৱেশ্যন আছিলে 10টা, জেনেৰেল ইংলিছত 20 মাৰ্ক মানে 10টা কুৱেশ্যন, মেথছত 20 মাৰ্ক 10টা কুৱেশ্যন। ছ' ত' এইখনতো আমি দেখিব পাইছোঁ যে জি কে আৰু জি এছ এ চবতছে বেছি ডমিনেট কৰিছে। ছ' 2019তে এনেকুৱা পেপাৰ আছিলে য'ত মেথছে ডমিনেট কৰিছিল, কিন্তু 20, 21, 22 এইবাৰ টেকনিকেল এক্সামলৈকে জি কে আৰু জি এছ এ বেছি ডমিনেট কৰিছে। ছ' এইবাৰ আমি এইটো প্ৰেডিক্ট কৰিব পাৰোঁ যে আমাৰ নন টেকনিকেল এক্সাম যিটো হ'ব সেইটো মোষ্ট প্ৰবেবলি 50টা কুৱেশ্যনে থাকিব, হয়তো 100টাও থাকিব পাৰে, 100টা থাকিলে পাৰ কুৱেশ্যন 1 মাৰ্কে থাকিব আৰু 50টা কুৱেশ্যন থাকিলে পাৰ কুৱেশ্যন 2 মাৰ্কছকে থাকিব, ছ' এনেকুৱা ধৰণৰ হ'ব পাৰে, আপোনালোকৰ এনেকুৱা ধৰণৰ হ'ব পাৰে। কিন্তু আমি এইটো কথা প্ৰেডিক্ট কৰিব পাৰোঁ যে এইবাৰ পেপাৰখনত যোনখন নন টেকনিকেলত জি কে আৰু জি এছ ডমিনেট কৰিব মোৰ মতেদি, জেনেৰেল ইংলিছ তাতকৈ অলপ কম আহিব, ছায়েন্স অলপ কম আহিব, মেথছ ৰিজনিং অলপ কম আহিব। মোৰ মতেদি নন টেকনিকেলত যেনেকৈ আহিছিলে জি কে জি এছ 40 মাৰ্কছ আহিব পাৰে
ভালকৈ লিখি দিছোঁ। জি কে আৰু জি এছৰ কাৰণে 40 মাৰ্কছ আহিব পাৰে, জেনেৰেল ইংলিছৰ কাৰণে 20 মাৰ্কছ আহিব পাৰে, ছায়েন্সৰ কাৰণে 20 মাৰ্কছ আহিব পাৰে, ৰিজনিঙৰ কাৰণে 20 মাৰ্কছ আহিব পাৰে। চ' ট'টেল আপোনালোকৰ 100 মাৰ্কছ হৈ গ'ল। চ' এনেকুৱা ধৰণৰ পেপাৰ এইবাৰ আহিব পাৰে, নহ'লে অকণমান চেঞ্জো হৈ যাব পাৰে এইবাৰ। তেওঁলোকে যিহেতু বহুত কেণ্ডিডেটে পৰীক্ষা দিব, চ' অকণমান টাফো কৰিব পাৰে, মেথছ আৰু ৰিজনিঙো এইবাৰ বেছিকৈ দি দিব পাৰে। চ' আমি প্ৰিপেৰেশ্যনটো কেনেকৈ কৰিব লাগিব, যে এই গোটেই চাৰিটা টপিক যিকেইটা আছে, জি কে, জি এছ, ইংলিছ, ছায়েন্স, মেথছ, ৰিজনিং, আমি গোটেই চাৰিটা টপিকত আমি ভালকৈ প্ৰিপেয়াৰ কৰিব লাগিব। অকল এনেকুৱা নহয় যে জি কে, জি এছ বেছিকৈ আহিব, তো জি কে বেছিকৈ পঢ়োঁ, তেনেকুৱা নহয়। এই চাৰিটা টপিকতে আমি ইকুৱেলি পঢ়িব লাগিব, কিন্তু আমি নাজানো, কাৰণ চিলেবাছ তেওঁলোকে পাব্লিছ কৰা নাই, তো আমি নাজানো কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। আমি আগৰ কুৱেশ্যন পেপাৰবোৰ চাই পিনে আপোনালোকক মই দেখাই দিলোঁ আগতে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে, কিমান মাৰ্কছত আহিছিলে, কিমান কোনটো টপিকে বেছি কেৰি কৰিছিলে মাৰ্ক। চ' এইবাৰ আমি ক'ব নোৱাৰোঁ কিমান কেনেকুৱা ধৰণৰ আহিব পাৰে, কিন্তু মষ্ট প্ৰবেবলি জি কে আৰু জি এছটো অকণমান বেছি আহিব বাকী তিনিটা টপিকতকৈ। চ' সেইটো কাৰণে আমি কমপ্লিটলি এই চাৰিটা টপিক ভালকৈ পঢ়িব লাগিব। আৰু এই চাৰিটা টপিকৰ কাৰণে বুকছ কি ফ'ল' কৰিব, মই সেইটো এডিশ্যনেল ইনফৰ্মেশ্যন দি দিছোঁ আপোনালোকক। চাওক, মই আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিটো বুক লিষ্ট আৰু চিলেবাছৰ এটা ভিডিঅ' বনাইছিলোঁ, সেই ভিডিঅ'টোত যিখিনি বুকছৰ কথা কৈছিলোঁ মই, সেইখিনি বুকছে আপোনালোকে পঢ়ক। মোৰ চেনেলত যিসকলে ৰেগুলাৰ ভিউৱাৰ হয় তেওঁলোকেতো গম পাবই, কাৰণ চিলেবাছ ছেম হয়, এক্সামটো জাষ্ট ডিপাৰ্টমেণ্ট বেলেগ, বাট আপোনালোকৰ থাৰ্ড গ্ৰেডৰ পৰীক্ষাই হয়। চ' সেইটো কাৰণে আপোনালোকে বেলেগ কিতাপ পঢ়িব দৰকাৰ নাই। মই আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিকেইখন কিতাপ পঢ়িব দিছোঁ, যেনেকৈ জি কে আৰু জি এছৰ কাৰণে লুচেণ্ট বা আৰিহাণ্ট, মেথছৰ কাৰণে ৱাইফাই ষ্টাডি ফ'ল' কৰিব দিছোঁ, কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে SPM IAS একাডেমি ফ'ল' কৰিব দিছোঁ, ইংলিছৰ কাৰণে এখন GBT এখন আছে, এখন ৰেন এণ্ড মাৰ্টিন বুলি এখন আছে, নহ'লে ৱাইফাই ষ্টাডিটো আপোনালোকে প্ৰিপেয়াৰ কৰিব পাৰে। তো তেনেকৈ আপোনালোকে সেইখিনিৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিখিনি বুক লিষ্ট দিছিলোঁ, সেইখিনি আপোনালোকে সেইটো ভিডিঅ' চাই লওক, যিসকলে চোৱা নাই তাৰে বুকখিনি আপোনালোকে কিনি লওক বা সেইখিনি বুকছ এতিয়া পঢ়ক। আৰু যিহেতু মই এটা কথা কওঁ, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে টাইম আছে বহুতখিনি, তো সেইকাৰণে বুকছখিনি এতিয়া পঢ়িব পাৰে, কিন্তু মোৰ মতেদি যোনখন DHS নন টেকনিকেল এক্সাম, এইটো মষ্ট প্ৰবেবলি আমাৰ 10-15 দিনৰ ভিতৰত হৈয়ে যাব। চ' এই 10-15 দিনত 4 বুক বা 3 বুকছ পঢ়াটো ইম্পচিবল। চ' সেইটো কাৰণে আপোনালোকে এতিয়া MCQ ছল্ভ কৰক। যিসকলে এতিয়ালৈকে পঢ়া ষ্টাৰ্ট দিয়া নাই DHS কাৰণে, আপোনালোকে প্লিজ MCQ কৰা ছল্ভ কৰক, আৰু যিসকলে পঢ়িছে তেওঁলোকৰ কাৰণে বহুত ভাল, আৰু যিসকলে কৰা নাই MCQ কৰা ষ্টাৰ্ট কৰক। আজিৰ পৰা মই এটা DHS ছিৰিজ ষ্টাৰ্ট কৰিছোঁ, তাৰে Part 1 ভিডিঅ' এটা দিলোঁ অলৰেডি, এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী। চ' সেনেকৈ মই সদায় এটা বা দুটা ভিডিঅ' দি থাকিম DHS বিষয়ে, আৰু বহুতো ইউটিউবত আপোনালোকে ভিডিঅ' পাব DHS বুলি মাৰি দিব, চ' DHS MCQ বুলি মাৰি দিব, নহ'লে কিছুমান ৱেবছাইট আছে, লাইক ৱেবছাইটকেইটা মই লিখি দিওঁ আপোনালোকক। জি কে দুনিয়া বুলি এটা ৱেবছাইট আছে, জি কে দুনিয়া এটা আছে, জি কে টুডে বুলি এটা আছে, আপোনালোকে এইকেইটা ৱেবছাইটত গৈ আপোনালোকে MCQবিলাক ছল্ভ কৰক, আপোনালোকৰ পৰীক্ষা নিশ্চয় ভাল হ'ব। চ' আজিকালি ইমানেই আছিলে, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। উইল বি মিটিং ইন দ্য নেক্সট ছেশ্যন ভেৰি ছুন।